মই এজন নগঞা আৰু হাৰে মই যোৱা এজন নগঞয়া আকাশে বতাহে গুৰুজনাৰ সেই মহান আধ্যাত্মিক বাৰ্তা অনুমিত হৈ আছে গতিকে মই এজন নগঞয়া হিচাপে ইয়াত মই মোৰ গোটা বিষয়ে সাব্যস্ত কৰি লৈছোঁ মই আজি যাওক এতিয়া পীযুষ হাজৰিকাদৌৰ ফিফ দম হ'ল জাগিৰোদ মৰিগাঁও জিলা চাৰিওফালে ভিতৰ সন্ত্ৰাস্ত কৰি ৰাখিছে গতিকে মই ইয়াৰ পৰা ওলাই যাওঁ কাৰণ আমাক একো ঠিক নাই পুলিচে পুলিচে এনেকুৱা ধৰণৰ আতিশয্য কৰিছে নগাঁও জিলাতো কৰিছে মৰিগাঁও জিলাতো কৰিছে বিশেষকৈ মৰিগাঁও জিলাত কথা নাই বতৰা নাই আমাৰ কৰ্মী আমাৰ নেতাসকল ঘৰৰ পৰা উঠাই লৈ আহি পেলাই জব্দ কৰি ৰাখে ডিটেইন কৰি ৰাখে গতিকে তেওঁ যিকোনো খেলা খেলিব কাৰণ তেওঁ একেবাৰে বিবল হৈ পৰিছে তেওঁ এনেকুৱা ধৰণৰ হৈছে যেতিয়াই গম পাইছে যে কংগ্ৰেছৰ প্ৰাৰ্থীগৰাকী এই লোকসভা নিৰ্বাচনত বিপুল সংখ্যাধিক্ষ ভোটত জয়ী হ'ব তেওঁ দিশ বিদেশ হেৰুৱাই হিতাহিত জ্ঞান হেৰুৱাই বিজ হাজৰিকাৰ দ্বয়ে ফোনযোগে আৰক্ষী প্ৰশাসনক ধমকি দিছে পুলিচক আৰু অলপ ধতুৱা আৰক্ষী বিষয়া মৰিগাঁৱৰ যিজন অলপ ধতু আৰক্ষী বিষয়া বুলিয়ে ক'ম তেওঁ মন্ত্ৰীৰ নিৰ্দেশত যিদৰে বিতত হৈ বাঘ জাতি এগৰাকী মহিলাক গাড়ীৰ পৰা নমাই যিদৰে তেওঁ ছুপ্ৰিম ক'ৰ্টৰ আদেশ উলংঘন কৰিছে নিশ্চয়কৈ আমি কৰ্টত ছুপ্ৰিম ক'ৰ্টৰ এই বিষয়ে দৃষ্টি আকৰ্ষণ কৰিম আৰু ইলেকশ্যন কমিশ্যন অৱ ইণ্ডিয়াক এই আৰক্ষী প্ৰশাসনৰ এইগৰাকীক

সেইবিলাক কৰিছে এইবিলাক আমাৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশত বদৰুদ্দিন আজমলে এনেকুৱা ধৰণৰ উভদগ্ৰহ নাচায় মনটো চানে এইজন বদৰুদ্দিন আজমলে যোৱাবাৰ এই দাড়ী টোপি চৰকাৰ হ'ব অমুক হ'ব তমুক হ'ব যাতে বিভাজনটো হয় যাতে বিভাজন হয় তেওঁলোকৰ মদাৰ চিপন দি তেওঁলোকৰ কৌশলেই তেনেকুৱা যে মানুহৰ মাজত আৱেগিকভাৱে সাম্প্ৰদায়িক কথা বাৰ্তাবিলাক সোমোৱাই দিয়ে আৰু সেইবিলাক চলিব সেইবিলাক সাধাৰণ মানুহৰ বুদ্ধি বিবেচনাত মই ভীষণ আশাবাদী মই জানো সাধাৰণ মানুহে আজিকালি এইবিলাক এনেকুৱা ধৰণৰ সাম্প্ৰদায়িক কথা বাৰ্তা এনেকুৱা বিজবাচ পতীয়া কাম কাজবিলাক কেতিয়াও পচপ সংখ্যা চাওক মই এটা কথা বৰ বিনয়ৰ সৈতে ক'ব পাৰোঁ সংখ্যালঘু হওক সংখ্যাগুৰু হওক মোৰ সৌভাগ্য যে মই মই কোনো পক্ষ পক্ষপাতৃত্ব বা তেনেকুৱা ধৰণৰ পক্ষ ধৰি পেলাই মই কেতিয়াও ৰাজনীতি কৰা নাই মোৰ অন্তৰখন অকণত সকলোৰে জেগা আছে সংখ্যালঘু সংখ্যালঘু ধৰ্মীয় সংখ্যালঘু সকলোকে মই শ্ৰদ্ধা সহকাৰে সদায় মোৰ বুকুৰ মাজত আঁকোৱালি লৈ মই কাম কৰোঁ কাৰণ মই বিশ্বাস কৰোঁ যে ভাৰতবৰ্ষৰ এখন মানুহৰ দেশ ইয়াত কোনো হিন্দু মুছলমানৰ দেশ কৰি পেলাই তেওঁলোকে যিটো বীজ বাষপ ছটিয়াই কৰিছে সেয়া একেবাৰে টিকি নাথাকে এতিয়া ঔষধৰ যেনেকৈ এক্সপেৰি ডেট থাকে তেওঁলোকৰ এই বীজ বাষ্প ছুটিওৱা এনেকুৱা পক্ষৰ যিটো ৰাজনীতি সেইটো তেওঁলোকৰ এক্সপেৰি ডেট পাৰ হৈছে থেংক ইউ নীলোৎপল নিশ্চয় নিশ্চয় ইয়াৰ আছিলে সাংসদ প্ৰদূত বৰদলৈ ইতিমধ্যে মন্তব্য আগবঢ়াইছে তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ অভিযোগ কৰিছে তেওঁ কৈছে যে এইবাৰ মূল প্ৰতিদ্বন্দ্বিতা মূল প্ৰতিদ্বন্দ্বিতা এইবাৰ ভাৰতীয় জনতা পাৰ্টীৰ লগত হ'ব আৰু এ আই ডি এফৰ কথা কৈছে এ আই ডি এফক ৰাইজে প্ৰত্যাখ্যান কৰিব আৰু মই দেখিছোঁ এয়া ভোট দিবলৈ শাৰী পাতিছে আৰু আমি এয়া দেখুৱাই আছোঁ বৰ্তমান যি নগাঁৱৰ যি মৰিকলঙৰ যি আঠাৱন্ন নম্বৰ যি ভোট কেন্দ্ৰ আছে তাত আহি পেলাই ভোট দিবলৈ আহি শপত নীক আহি পেলাই উপস্থিত হৈছেহি আৰু মই ইয়াত দেখুৱাই দেখুৱাই আছোঁ আমি যিহেতু পুৱাৰে পৰা আমি পৰিৱেশ দেখুৱাইছিলে মৰিকলঙৰ পৰিৱেশ মৰিকলঙত মই পুনৰ জানিবলৈ চেষ্টা কৰিম যিহেতু যথেষ্ট আহ মই মই আপোনাৰ পৰা পুনৰ জানিবলৈ চেষ্টা কৰিম মই মই দেখুৱাই আছো বৰ্তমান যিহেতু মই ইয়াত যি ভোটদান কৰিবলৈ আহিছে মই সাংসদ গৰাকীৰ পত্নী আছে মই আপোনাৰ পৰা যেনিবলৈ চেষ্টা কৰিম আহ গণতন্ত্ৰ মহোৎসৱ আৰু যোৱাবাৰ প্ৰথম পৰ্যায়ত পয়সত্তৰ শতাংশ ভোটদান হৈছিলে তেওঁৰ প্ৰতি সকলোৰে বিশ্বাস আছে যোৱা পাঁচ বছৰত দেখিছে তেওঁ কেনেকে কাম কৰে এইকাৰণে মই ভাবিছো এইবাৰ তেওঁ আগতকৈ অধিক ভোটত বিজয়ী হৈ আহিব আৰু ৰাইজো ৰাতিপুৱা ভাল লক্ষণ যে মানুহ ভোট দিবলৈ ওলাই আহিছে নহয় ৰাইজে বুজি পাইছে তেওঁলোক কাৰ ওচৰত আশ্বস্ত হ'ব